আৰম্ভ কৰিলে ONGCr ৰংঘৰৰ নিচেই কাষতে বৃহৎ ৰিগ বহুৱাই খাৰুৱা তেলৰ সন্ধানত পূৰ্বতকৈ অধিক বিস্তৃত ৰূপত এই খনন কাৰ্য ইতিমধ্যে আৰম্ভ কৰিছে। ঐতিহাসিক ৰংঘৰত ফাট মেলাৰ সন্দৰ্ভত নিউজ লাইভত ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছত কেন্দ্ৰীয় পুৰাতত্ব বিভাগে বিষয়টো অনুসন্ধান কৰি থকাৰ সময়তে তেল আৰু প্ৰাকৃতিক গেছ নিগমে ঐতিহাসিক ৰংঘৰৰ কাষত পুনৰ খনন কাৰ্য আৰম্ভ কৰাত শিৱসাগৰবাসী ৰাইজৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হোৱাৰ লগতে এছিয়াৰ প্ৰথম ক্ৰীড়া পেভিলিয়ন ৰংঘৰৰ অস্তিত্বৰ প্ৰতি ভাবুকিৰ সৃষ্টি কৰিছে। বিষয়টো সন্দৰ্ভত অনুসন্ধান কৰিবলৈ কেন্দ্ৰীয় পুৰাতত্ব বিভাগৰ উচ্চপদস্থ বিষয়াই ৰংঘৰ পৰিদৰ্শন কৰি ফাটসমূহ শ্লাইডত পৰীক্ষাৰ ব্যৱস্থা কৰিছিল। গুৱাহাটী চক্ৰৰ ভাৰতীয় পুৰাতত্ব জৰীপ বিভাগে বুৰঞ্জীবিদ ডক্টৰ যোগেন্দ্ৰনাথ ফুকনৰ নেতৃত্বত গঠন কৰি দিয়া বিশেষজ্ঞ দলে ৰংঘৰৰ ফাট মেলাৰ সন্দৰ্ভত অনুসন্ধান কৰিছিল। ইয়াৰ পিছতো তেল আৰু প্ৰাকৃতিক গেছ নিগমে সকলোকে স্তম্ভিত কৰি ৰংঘৰৰ সমীপতে E2005 নম্বৰৰ এটি বৃহৎ তৈলখাত স্থাপন কৰি খনন কাৰ্য আৰম্ভ কৰাত ৰংঘৰৰ অস্তিত্বৰ প্ৰতি পুনৰ ভাবুকিৰ সৃষ্টি কৰিছে। বিভিন্ন সংগঠনে প্ৰতিবাদ কৰি থকাৰ সময়তে কিন্তু আমি দেখিবলৈ পাইছোঁ ৰংঘৰ চৌহদৰ ঠিক কাষতে ONGCয়ে এটা বৃহৎ ৰিগ স্থাপন কৰি ইয়াত খনন কাৰ্য আৰম্ভ কৰিছে। মোৰ ঘৰ ৰংঘৰটোৰ সমীপতে আৰু এই খনন কাৰ্যত তেওঁলোকে ব্যৱহাৰ কৰা যন্ত্ৰ পাতিৰ পৰা এনে এক সাংঘাতিক ধৰণৰ প্ৰদূষণৰ সৃষ্টি হৈছে যাক কেন্দ্ৰ কৰি আমি খোৱা লোৱা কৰিব নোৱাৰা এক অৱস্থাৰ সন্মুখীন হৈছে। ৰংঘৰ বাকৰিত কেন্দ্ৰীয় পুৰাতত্ব বিভাগে লগোৱা এখন ফলকত উল্লেখ আছে যে আইন অনুসৰি পুৰাতত্ব বিভাগৰ দ্বাৰা সংৰক্ষিত স্থাপত্যৰ স্থানৰ সীমাৰ পৰা 300 মিটাৰ দূৰত্বলৈকে কোনো লোক বা অনুষ্ঠান প্ৰতিষ্ঠানে খনন আৰু নিৰ্মাণ কাৰ্য চলাব নোৱাৰিব। As per Act 1958 Act, within 300 meters of a protected area, किसी भी तरह का mining या blasting prohibited है। তেনে ক্ষেত্ৰত দিনটোৰ 24 ঘণ্টাই খনন কাৰ্য চলাই ভূগৰ্ভত কম্পনাংকৰ সৃষ্টি কৰা তৈলখাতটোৰ সন্দৰ্ভত পুৰাতত্ব বিভাগে মৌনতা অৱলম্বন কৰাটো তাৎপৰ্যপূৰ্ণ। মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে বিগত শিৱসাগৰ ভ্ৰমণৰ সময়ত ঐতিহাসিক ৰংঘৰ পৰিদৰ্শন কৰি ইয়াৰ যথোচিত সংৰক্ষণৰ ব্যৱস্থা কৰা হ'ব বুলি ঘোষণা কৰিছিল। কিন্তু মুখ্যমন্ত্ৰীগৰাকীয়ে এনে ঘোষণাক অৱমাননা কৰি ভাৰতৰ নৱৰত্ন প্ৰতিষ্ঠান ONGCয়ে খনন কাৰ্য চলোৱাটো আশ্চৰ্যজনক। দেশী বিদেশী পৰ্যটকক আকৰ্ষণ কৰা ঐতিহাসিক ৰংঘৰৰ সৌন্দৰ্য ম্লান কৰি ৰংঘৰৰ সমীপতে স্থাপন কৰা হৈছে কেইবাটাও মোবাইল কোম্পানীৰ সুউচ্চ টাৱাৰ। ৰংঘৰৰ সমীপত ONGCৰ তৈলখাত আৰু মোবাইল টাৱাৰ স্থাপন কৰা কাৰ্যত জিলা প্ৰশাসনৰ ভূমিকাকো ৰাইজে সন্দেহ প্ৰকাশ কৰিছে। তেলৰ খনন আৰু অন্বেষণত ব্ৰতী হৈ থকা ONGCৰ এনে অদূৰদৰ্শী পদক্ষেপে বৰ্ণময় আহোম ৰাজত্বৰ ঐতিহ্যপূৰ্ণ ৰংঘৰৰ প্ৰতি ভাবুকি অনাই নহয় শিৱসাগৰক এক আদৰ্শ পৰ্যটন নগৰীৰূপে গঢ়ি তোলাৰ সকলো পদক্ষেপকে অসাৰ বুলি প্ৰমাণিত কৰিছে। কেমেৰা পাৰ্চন ৰোহিত চলিয়াৰ সৈতে মই ৰতন বৰা, নিউজ লাইভ, শিৱসাগৰ।